ইয়াৰ অৰ্থ হ'ল সকলোৱে আৰোগ্য হওক, সকলোৱে কল্যাণ হওক, কোনেও যাতে দুখৰ ভাগি নহওক। আৰু এখন হ'ল ভাৰতবৰ্ষৰ সনাতন সংস্কৃতিৰ দেশ, ঋষিমণিকীৰ দেশ। এয়ে যে আমাৰ ইমান শ্ৰদ্ধা সন্মানেৰে গছ ৰোৱাৰ যি কালচাৰ, এই কালচাৰে বিশ্বই আদৰিব। সেইকাৰণে ভাৰতবৰ্ষ বিশ্বগুৰু আসনত বহিব। আমি এক মিনিট সময় যি 1,00,000 গছ ৰুম, এখন ধুনীয়া হাবি হোৱাৰ আমি এখন ছবি দেখোঁ সকলোৱে। 1 মিনিট সময়, তাৰ পাছতে হৰিধ্বনি হ'ব আৰু উৰুলি দিব দেই। হৰিধ্বনি কোনে দিব? মাইক্ৰফোনটো লৈ লওক। চবে ছবিখন দেখক 1 মিনিট। ও হরি ও রাম ও রাম ও হরি উড়লি আচ্ছা, এতিয়া আমি কি গছ ৰুইছোঁ গম পাইছে? এজবাহল হুতুং গছ, অসমৰ জাতীয় গছ। আৰু এয়া আৰম্ভ, আৰু গোটেই জাতিয়ে আপোনালোকৰ আদৰ্শৰ লগ সেয়ে কামনা কৰিছোঁ দেই। ধন্যবাদ। সকলোৱে প্ৰথম গছজোপাত অকণমান অকণমান দিব বুলি মই নেক্সট এইফালে আমাৰ গগৈ ডাঙৰীয়া এম পি ছাৰ এইফালে আহক। হেমপম্পটো হ'ব একদম চন্দ্ৰ সূৰ্যৰ শপত খাই ভালকে গছটো ডাঙৰ হ'ব লাগে। বমজেৰুং দজি পল